হেল্ল' এভৰি ওৱান আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি আগতে হৈ যোৱা এ ডি আই ডি পৰীক্ষাৰ ডিগ্ৰী উইথ কম্পিউটাৰৰ যিখন পেপাৰ আছিল থাৰ্ড গ্ৰেডৰ সেই পেপাৰখন আলোচনা কৰিম কুৱেশ্যন নম্বৰ ছিক্সটিন চুহুংমুঙৰ ৰাজত্ব কালত আহোম সেনাৰ সেনাপতি তথা মূলা গাভৰুৰ স্বামীৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ফাচিংমু বৰগোহাঁই চাওক আমি মডাৰ্ণ হিষ্ট্ৰিত অসমৰ পঢ়িব পাইছোঁ যে যেতিয়া চুহুংমুং ৰজা হৈ আছিল তেওঁ কছাৰী ৰাজ্য চোৱা চিতাৰ কাৰণে মৰঙি হোৱা গোহাঁই আৰু চুতীয়া ৰাজ্য চোৱা চিতাৰ কাৰণে শদিয়া হোৱা গোহাঁই পথটো সৃষ্টি কৰিছিল আৰু প্ৰথমজন শদিয়া হোৱা গোহাঁই আছিল ফ্ৰাছেংমুং বৰগোহাঁই তাৰপিছত পোন্ধৰশ বত্ৰিছ চনত যেতিয়া তুৰ্বকে আক্ৰমণ কৰে সেই সময়ত ফ্ৰাছেংমুং বৰগোহাঁইৰ মৃত্যু হয় যেতিয়া ফ্ৰাছেংমুং বৰগোহাঁইৰ মৃত্যু হয় তেওঁৰ পত্নী মূলা গাভৰুৱে যুদ্ধ কৰিবলৈ যায় কিন্তু দুৰ্ভাগ্যবশতঃ মূলা গাভৰুৰো মৃত্যু হয় তাৰপিছত কনচেং বৰপাত্ৰ গোহাঁই তুৰ্বককক যুদ্ধত পৰাজিত কৰে আৰু তেওঁৰ মূৰটো কাটি আনি ৰজাৰ সন্মুখত দিয়ে আৰু চুহুংমুঙৰ দিনতে বকতাত ৰাজধানী হৈছিল প্ৰথম লোকপিয়ল কৰা আৰম্ভ কৰিছিল শকাব্দৰ প্ৰচলন কৰিছিল শকাব্দ হৈছে আমাৰ নেশ্যনেল কেলেণ্ডাৰ আৰু চুহুংমুং ৰজাক দিহিঙীয়া ৰজা বুলিও কোৱা হৈছিল আৰু তেওঁ স্বৰ্গনাৰায়ণ বুলি হিন্দু নাম এটা লৈছিল উপাধি এটা লৈছিল এইখিনি কথা আপোনালোকে মনত ৰাখিব কুৱেশ্যন নম্বৰ ছেভেণ্টিন কোন চনত গভৰ্ণৰ জেনেৰেল অৱ ইণ্ডিয়াক ফাইচ্ৰই উপাধি দিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি এইটিন হাণ্ড্ৰেড ফিফটি এইটত কুৱেশ্যন নম্বৰ এইটিন নিম্নলিখিত কোনটো সাংবিধানিক ব্যৱস্থাৰ আধাৰত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ সৃষ্টি হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ষষ্ঠ অনুসূচীত দুহেজাৰ তিনি চনত চাৰিখন ষ্টেটক টেৰিটৰিয়েল কাউঞ্চিল বনোৱাৰ অধিকাৰ দিয়া হয় সেই চাৰিখন হৈছে অসম মিজোৰাম মেঘালয় আৰু ত্ৰিপুৰা এই চাৰিটা নাম আপোনালোকে মনত ৰাখিব আৰু দুহেজাৰ তিনি চনতে অসমৰ বড়োলেণ্ড ডিমা হাছাও আৰু কাৰ্বি আংলং টেৰিটৰিয়েল কাউঞ্চিলৰ সৃষ্টি হয় এই কথাখিনি আপোনালোকে মনত ৰাখিব লাগিব নেক্সট কুৱেশ্যন পাখিয়ং বিমান বন্দৰটো ক'ত অৱস্থিত ইয়াৰ সূত্ৰতৰ হৈছে অপশ্যন বি ছিকিম ছিকিমত পাখিয়ং বিমান বন্দৰটো আছে কোনটো বিমান বন্দৰ কোন ঠাইত আছে আমি মনত ৰাখিব লাগিব স্পেচিয়েলি নৰ্থ ইষ্টৰখিনি আপোনালোকে চাই যাব কুৱেশ্যন নম্বৰ টুৱেণ্টি হৰপা সননৰ সকলো স্থানতে উমহতীয়াভাৱে প্ৰাপ্ত প্ৰাণী চিত্ৰটি হৈছে অপশ্যন এ এশেঙীয়া সাৰ এশেঙীয়া সাৰ সৰপ্পা খননৰ সকলো ঠাইতে কমনলি পোৱা যায় তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান অলিম্পিকৰ পতাকাখনত কেইটা আঙুঠিৰ চিত্ৰ আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ফাইভ এইখন হৈছে অলিম্পিকৰ পতাকা এই পতাকাখনত দেখিব পাইছে আপোনালোকে পাস্তা ৰিং আছে এই পাস্তা ৰিঙৰ কি কি ৰং আৰু ট'টেল পতাকাখনত কেইটা ৰং থাকে সেইটো পৰীক্ষাত সোধা দেখা যায় গতিকে আপোনালোকে মনত ৰাখিব এই পতাকাখনত ট'টেল ছটা ৰং আছে পাঁচটা ৰিঙৰ পাঁচটা ৰং আৰু পতাকাখনৰ ৰং হৈছে ছয়টা কুৱেশ্যন নম্বৰ টুৱেণ্টি টু আৰ্জেণ্টিনাৰ ৰাজধানী চহৰ হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ বুৱেনোছ এয়াৰছ আমি যোনকেইখন দেশ চৰ্চাত থাকে সেই দেশকেইখনৰ ৰাজধানী মনত ৰাখিব লাগিব তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী এয়াৰ এছিয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কোৱালামপুৰ আৰু এই কোৱালামপুৰ ঠাইখন মালয়েছিয়াৰ দেশখনত আছে মালয়েছিয়াৰ ৰাজধানী মালয়েছিয়াৰ ৰাজধানী হৈছে কোৱালামপুৰ আপোনালোকে মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ নিম্নলিখিত কোনটো কম্পিউটাৰৰ এক অপাৰেটিং ছিষ্টেম নহয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি মাইক্ৰছফ অফিচ বাকী উইণ্ডোজ ইলেভেন লিনাক্স উবোনটো এই তিনিটা হৈছে কম্পিউটাৰৰ অপাৰেটিং ছিষ্টেম কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ নিম্নলিখিতসমূহৰ কোনটোক বৰ্তমান সময়ত ভাৰতৰ সৰ্বোচ্চ হিমালয় শৃংগ হিচাপে বিবেচনা কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ অপচন এ কাঞ্চনজংঘা কাঞ্চনজংঘা হৈছে বৰ্তমান ভাৰতৰ সৰ্বোচ্চ হিমালয় শৃংগ কুৱেশ্যন নম্বৰ টুৱেণ্টি চিক্স কোনখন পৌৰাণিক ভূগৰ্ভস্থ নদী প্ৰয়াগৰাজৰ ত্ৰিবেণী সংগমত গংগা আৰু যমুনাৰ নদীৰ সৈতে মিলন হোৱা বুলি গণ্য কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি সৰস্বতী এই নামটো আপোনালোকে নিশ্চয় শুনাই পায় গংগা যমুনা সৰস্বতী বুলি এই তিনিওখন নদীয়ে ত্ৰিবেণী সংগম সৃষ্টি কৰিছে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন নিম্ন লিখিত কোনবিধ কেৰেট এককত জোখা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি সোণক আমি যে কওঁ টুৱেণ্টি ফ'ৰ কেৰেট টুৱেল্ভ কেৰেট এইবোৰ হৈছে সোণ জোখাৰ একক কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট অধ্যয়নৰ কোনটো শাখাই জীৱাশ্মৰ ওপৰত ভিত্তি কৰি পৃথিৱীৰ পৃষ্ঠত জীৱৰ ক্ৰম বিকাশৰ বিষয়বস্তু সামৰি লয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ পেলেণ্টিঅলজি আমি বায়'লজিত ইভলিউচন চেপ্তাৰটোত পেলেণ্টিঅলজি শব্দটো বহুতবাৰ পাইছোঁ পেলেণ্টিঅ'লজিত এটা জীৱৰ জীৱাশ্মৰ পৰা সেই জীৱটো কিমান বছৰ আগত জীয়াই আছিল কিমান বছৰ আগত মৰিছে এইবোৰ ওলাই লোৱা হয় আৰু তাৰপিছত জীৱৰ ক্ৰম বিকাশৰ ক্ৰ'নলজিটো নিৰ্ধাৰণ কৰা হয় যে জাইনছৰ ইমান বছৰৰ আগত জীয়াই আছিল তাৰপিছত এইটো জীৱ আহিছে তাৰপিছত আনটো জীৱ আহিছে ঠিক তেনেদৰে ক্ৰ'নলজিটো নিৰ্ধাৰণ কৰে কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন বায়ুমণ্ডলীয় চাপ জুখিবৰ বাবে কোনবিধ যন্ত্ৰ ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি বেৰ'মিটাৰ বেৰ'মিটাৰে বায়ুমণ্ডলীয় চাপ জুখে ইয়াতে নেন'মিটাৰটো বহুত সৰু বস্তু জুখিবৰ কাৰণে ব্যৱহাৰ কৰা হয় অল্টিমিটাৰ ব্যৱহাৰ কৰে চি লেভেলৰ পৰা ডিষ্টেঞ্চটো জুখিবলৈ আৰু হাইড্ৰ'মিটাৰে হিউমিডিটিটো মিজাৰ কৰাৰ কাৰণে ইউজ কৰা হয় থাৰ্টি খোখো খেলত ছেজিং টিমৰ কিমানজন সদস্যই খেলপথাৰত প্ৰৱেশ কৰি আঁঠুৰ ঘৰত বহি থাকে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ আঠজন খ' খো খেলত এটা টীমত ট'টেল বাৰজন প্লেয়াৰ থাকে তাৰে নজন প্লেয়াৰে খেলপথাৰত খেলিবলৈ প্ৰৱেশ কৰে আৰু তাৰে আঠজন প্লেয়াৰে আঁঠুৰ ঘৰত বহি থাকে আৰু এজন প্লেয়াৰ থিয় হৈ থাকে এইখিনি আপোনালোকে মনত ৰাখিব নেক্সট নিম্নলিখিত কোনবিধ ভাৰতবৰ্ষৰ থলুৱা নহয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ছিম্পাঞ্জী ছিম্পাঞ্জী ভাৰতৰ থলুৱা জন্তু নহয় কুৱেশ্যন নম্বৰ থাৰ্টি টু আনুষ্ঠানিক ঘোষণা অনুযায়ী ভাৰতৰ ৰাষ্ট্ৰীয় বৃক্ষ কি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি বটগছ আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হৈছে ৰয়েল বেংগল টাইগাৰ তাৰপিছত ৰাষ্ট্ৰৰ কেলেণ্ডাৰ হৈছে শকাব্দ ঠিক এনেদৰে নেশ্যনেল চিম্বলসমূহ আৰু অসমৰ চিম্বলসমূহ আমি মনত ৰাখিব লাগিব কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী অগ্নেছ গঞ্জা বয়াজোৰ অধিক জনপ্ৰিয় নামটো কি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি মাডাৰ টেৰেছা মাডাৰ টেৰেছাক অগ্নেশ গঞ্জা বয়াজো বুলিও কোৱা হয় নেক্সট কুৱেশ্যন থাৰ্টি ফ'ৰ কোনগৰাকী ব্যক্তিয়ে টেলিগ্ৰাফৰ সংকেত আৱিষ্কাৰ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ছেমুৱেল মৰ্চ ছেমুৱেল মৰ্ছেই টেলিগ্ৰাফৰ সংকেত আৱিষ্কাৰ কৰিছিল কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ অৰুণাচল প্ৰদেশ পূৰ্বতে নেফা নামেৰে জনাজাত আছিল নেফাৰ পূৰ্ণ ৰূপটো হৈছে নেফাৰ ফুল ফৰ্ম সুধিছে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চী অৰুণাচল প্রদেশক আগতে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চী বুলি জনা গৈছিল কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স নিম্ন লিখিত কোনটো উৎসৱ মুখ্যতঃ কেৰেলাত পালন কৰা হয় ইয়াৰ উদ্ধি হৈছে অপশ্যন বি ওনম ওনম উৎসৱটি কেৰেলাত পালন কৰা হয় কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন জুবিন গাৰ্গে কোনখন বোলছবিত মুখ্য ভূমিকাত অভিনয় কৰিছিল এইটোৰ উত্তৰ নিশ্চয় সকলোৱে জানে অপশ্যন এ মিছন চাইনা মিছন চাইনাত জুবিন গাৰ্গে লীগ লীড এক্টৰ হিচাপে এক্টিং কৰিছিল কুৱেশ্যন নম্বৰ থাৰ্টি এইট মালগুডি ডেইজ কিতাপখন কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি আৰ কে নাৰায়ণে নাইন ড্ৰোন হৈছে অপশ্যন ডি মানৱবিহীন বায়ুজান ড্ৰোন আমি দেখিয়ে থাকোঁ ড্ৰোনেৰে বিভিন্ন ধৰণৰ ভিডিঅ' বনোৱা হয় এইটো হৈছে মানৱবিহীন বায়ুজান কুৱেশ্যন নম্বৰ ফ'ৰ্টি নিম্নুক্ত তালিকাৰ পৰা কোনগৰাকী ফুটবল খেলুৱৈ আছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ গিলভাৰ্টছন চাংমা গিলভাৰ্টচন চাংমা কোনখন ৰাজ্যৰ আপোনালোকে মোক কমেণ্টত জনাবচোন কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান নিম্নলিখিত কোনখন ৰাজ্যৰ সীমা অসমৰ সীমাৰ সৈতে সংলগ্ন নহয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ছিকিম বাকী পশ্চিমবংগ ৱেষ্ট বেংগল নাগালেণ্ড মিজোৰাম এই তিনিওখন ৰাজ্যৰে সীমা অসমৰ সৈতে লগ লাগি আছে কিন্তু ছিকিমৰ নাই কুৱেশ্যন নম্বৰ ফৰ্টি টু দুহেজাৰ বাইছ বৰ্ষৰ জানুৱাৰী মাহত অসমৰ কোনখন জিলাৰ সৃষ্টি হৈছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি তামোলপুৰ বৰ্তমান কিন্তু তামুলপুৰক বাক্সা জিলাৰ লগত মাৰ্চ কৰি দিয়া হৈছে বৰ্তমান অসমৰ ৰাজ্য হৈছে থাৰ্টি ওৱানখন তেতিয়া আছিল থাৰ্টি ফাইভখন বজালীক বৰপেটাৰ লগত মাৰ্চ কৰি দিয়া হৈছে হোজাইক নগাঁৱৰ লগত আৰু তামোলপুৰক বাক্সাৰ লগত আৰু বিশ্বনাথক শোণিতপুৰৰ লগত এইখিনি কথা আপোনালোকে মনত ৰাখিব কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী দুহেজাৰ একৈশৰ পৰা বাইছ বৰ্ষৰ অসমৰ বাজেট কোনে দাখিল কৰিছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি অজন্তা নেওগ অজন্তা নেওগ তেতিয়া আছিল ফাইনেন্স মিনিষ্টাৰ এতিয়াও হৈ আছে আৰু তেওঁ অসমৰ বাজেটখন দাখিল কৰিছিল কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ নিম্নলিখিত কোনখন নদী ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ডিসৌ দিখৌ নদী ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত আছে বাকী মানাহ ৰঙা নদী আৰু সোৱণশিৰি এই তিনিওখনে নৰ্থত আছে উত্তৰ পাৰত আছে আৰু এই সোৱণশিৰিখন হৈছে ব্ৰহ্মপুত্ৰৰ সকলোতকৈ দীঘল ত্ৰিগুতৰী এইটো আপোনালোকে মনত ৰাখিব কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ নিম্নলিখিতসমূহৰ ভিতৰত কোনটো হৈছে আটাইতকৈ পুৰণি উৎপাদন কেন্দ্ৰ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ডিগবৈ শোধানগাৰ ডিগবৈ শোধানগাৰ গোটেই এছিয়াৰ ভিতৰতে অ'ল্ডেষ্ট চবতকৈ পুৰণি উৎপাদন কেন্দ্ৰ আৰু ঊনৈছশ এক চনত ডিগবৈ শোধানগৰটো ৰিফাইনাৰীটো স্থাপন কৰা হৈছিল আৰু প্ৰথমবাৰ অইল ডিলিং কৰা হৈছিল এইট্টিন হাণ্ড্ৰেড এইট্টি নাইন চনত নম্বৰ ফৰ্টি ছিক্স নিম্নলিখিত সমূহৰ ভিতৰত ইউনেস্ক' স্বীকৃত ঐতিহ্য ক্ষেত্ৰ কোনটো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি মানস ৰাষ্ট্ৰীয় উদ্যান ঊনৈছশ পঁচাশী চনত মানাস ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কো হেৰিটেজ ছাইট হিচাপে স্বীকৃতি দিয়া হৈছিল চনটো মনত ৰাখিব নাইনটিন হাণ্ড্ৰেড এইট্টি ফাইভত মানাস ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক স্বীকৃতি দিয়া হৈছিল কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে নিম্নলিখিত কোনখন জিলাক স্পৰ্শ নকৰে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি মৰিগাঁও কাজিৰঙাখন গোলাঘাট নগাঁও আৰু কাৰ্বি আংলং এই তিনিখন জিলাতে আছে আৰু বেছিভাগ মাটিকালি গোলাঘাট জিলাত আছে কুৱেশ্যন নম্বৰ ফৰ্টি এইট শিৱসাগৰৰ নিকটৱৰ্তী দিশৌমুখৰ সৰাগুৰি চাপৰিত কোনগৰাকী ব্যক্তিৰ সমাধিস্থল অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি আজান পীৰ আজান পীৰৰ দৰগা কৰাগুৰি চাপৰিত অৱস্থিত ফৰ্টি নাইন ধুবুৰীস্থিত গুৰুদ্বাৰটো কোনে স্থাপন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি গুৰু টেগ বাহাদুৰ নম্বৰ ফিফটি অসমীয়া বোলছবিত অভিনয় কৰা প্ৰথমগৰাকী অভিনেত্ৰী কোন আছিল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ আইদেউ সন্দিকৈ অসমীয়া প্ৰথম বোলছবিখন হৈছে জয়মতী জয়মতীখন নাইনটিন হাণ্ড্ৰেড থাৰ্টি ফাইভত শ্বুটিং কৰা হৈছিল আৰু এইখন পৰিচালনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গোটেইকেইখন এডিআী পেপাৰে এই চেনেলটোত ডিছকাছ কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ